আজি সপোনটো এনেকা মানে দেখিছো যে আগত দেখিছিল আজি হেতু মানে সপোন মোৰ ঠিকে হল আজি সব ভালকে হৈ গৈছে মোৰ পেৰেন্টছৰ যিমান কন্ট্ৰিবিউচন আছিল আজি তেনেকা মানে ভাল লাগিছে আৰু কিমান নম্বৰ পাইছে হৰবমুত 98% আছে মোৰ 586 টোটেল আছে আপোনাৰ আৰু বেছি আশা কৰিছিল নেকি সায়েন্সত অকমান ভাল হ'ব পাৰিছিল কিন্তু যেনেকা পেপাৰ বিলাক ফাদিল হ'ল তাৰ পিছত ইমান ভালকে কৰিব নোৱাৰিলোঁ ষ্টিল মানে ভৱিষ্যত কি হ'বন কি মোৰ ভাল এটা চাৰ্টেড একাউণ্টেন্ট বনিব মন আছে মোৰ ফুলি বনু মই কিমান ঘণ্টা অধ্যয়ন কৰিছিল 7 টু 8 আৱৰ্স ৰেগুলৰলি পঢ়িছিলোঁ আৰু এক্সামপ্লৰ পিছত ৰাতি ৰাতি পঢ়িছিলোঁ এনে পেৰেণ্টছৰ ক্ৰেডিট দিম টিচাৰছ মোৰ টিউচন টিচাৰ নিশাদ মেম তেওঁ বহুত হেল্প কৰিছিলে মোৰ আৰু তেওঁ এটা মানে ডিজাৰ্ভিং মানে তেওঁৰ কাৰণে মই এইটো পজিশ্যন পাইছোঁ অকল তেওঁ পাই লৈছিলোঁ মেথছৰ টিউচন লৈছিলোঁ সেইটোৱে বাকী নিজে পঢ়িছোঁ ভাল লাগিছে আৰু চাই পেলাই আৰু ইয়াতকৈ নাই আশাটো তাৰ ওপৰত তাই বহুত মেহনত কৰিছে পঢ়াটো প্ৰায় 3-4 ঘণ্টা হোৱা হৈছে তাৰ বাহিৰে কণ্টিনিউ পঢ়াই হৈছে পুৰা মেহনত কৰিছে তাৰ ৰিজাল্ট পাইছে আৰু ভাল লাগিছে আজি সপোনটো এনেকা মানে দেখিছো যে আগত দেখিছিলোঁ আজি সেইটো মানে সপোন মোৰ ঠিকে হ'ল আজি সব ভালকে হৈ গৈছে মোৰ পেৰেণ্টছৰ যিমান কণ্ট্ৰিবিউচন আছিলে আজি তেনেকুৱা মানে ভাল লাগিছে আৰু সৰ্বমুঠ কিমান নম্বৰ পাইছে কিমান নম্বৰ পাইছে সৰ্বমুঠ 98% আছে মোৰ 586 টোটেল আছে আপোনাৰ আৰু বেছি আশা কৰিছিল নেকি সায়েন্সত অকণমান ভাল হ'ব পাৰিছিলে কিন্তু যেনেকুৱা পেপাৰ বিলাক ফাদিল হ'ল তাৰ পিছত ইমান ভালকে কৰিব নোৱাৰিলোঁ মোৰ ভাল এটা চাৰ্টেড একাউণ্টেণ্ট বনিব মন আছে মোৰ ফুলি বনো মই কিমান ঘণ্টা অধ্যয়ন কৰিছিল 7 টু 8 আৱৰ্স ৰেগুলৰলি পঢ়িছিলোঁ আৰু এক্সামপ্লৰ পিছত ৰাতি ৰাতি পঢ়িছিলোঁ এনে পেৰেণ্টছৰ ক্ৰেডিট দিম টিচাৰছ মোৰ টিউচন টিচাৰ নিশাদ মেম তেওঁ বহুত হেল্প কৰিছিলে মোৰ আৰু তেওঁ এটা মানে ডিজাৰ্ভিং মানে তেওঁৰ কাৰণে মই এইটো পজিশ্যন পাইছোঁ অকল তেওঁ পাই লৈছিলোঁ মেথছৰ টিউচন লৈছিলোঁ সেইটোৱে বাকী নিজে পঢ়িছোঁ ভাল লাগিছে আৰু চাই পেলাই আৰু ইয়াতকৈ নাই আশাটো তাৰ ওপৰত তাই বহুত মেহনত কৰিছে পঢ়াটো প্ৰায় 3-4 ঘণ্টা হোৱা হৈছে তাৰ বাহিৰে কণ্টিনিউ পঢ়াই হৈছে পুৰা মেহনত কৰিছে তাৰ ৰিজাল্ট পাইছে আৰু ভাল লাগিছে আজি সপোনটো এনেকা মানে দেখিছো যে আগত দেখিছিলোঁ আজি সেইটো মানে সপোন মোৰ ঠিকে হ'ল আজি সব ভালকে হৈ গৈছে মোৰ পেৰেণ্টছৰ যিমান কণ্ট্ৰিবিউচন আছিল আজি তেনেকুৱা মানে ভাল লাগিছে আৰু সৰ্বমুঠ কিমান নম্বৰ পাইছে কিমান নম্বৰ পাইছে সৰ্বমুঠ 98% আছে মোৰ 586 টোটেল আছে আপোনাৰ আৰু বেছি আশা কৰিছিল নেকি সায়েন্সত অকণমান ভাল হ'ব পাৰিছিল কিন্তু যেনেকুৱা পেপাৰ বিলাক ফাদিল হ'ল তাৰ পিছত ইমান ভালকে কৰিব নোৱাৰিলোঁ মোৰ ভাল এটা চাৰ্টেড একাউণ্টেণ্ট বনিব মন আছে মোৰ ফুলি বনো মই কিমান ঘণ্টা অধ্যয়ন কৰিছিল 7 টু 8 আৱৰ্স ৰেগুলৰলি পঢ়িছিলোঁ আৰু এক্সামপ্লৰ পিছত ৰাতি ৰাতি পঢ়িছিলোঁ এনে পেৰেণ্টছৰ ক্ৰেডিট দিম টিচাৰছ মোৰ টিউচন টিচাৰ নিশাদ মেম তেওঁ বহুত হেল্প কৰিছিলে মোৰ আৰু তেওঁ এটা মানে ডিজাৰ্ভিং মানে তেওঁৰ কাৰণে মই এইটো পজিশ্যন পাইছোঁ অকল তেওঁ পাই লৈছিলোঁ মেথছৰ টিউচন লৈছিলোঁ সেইটোৱে বাকী নিজে পঢ়িছোঁ ভাল লাগিছে আৰু চাই পেলাই আৰু ইয়াতকৈ নাই আশাটো তাৰ ওপৰত তাই বহুত মেহনত কৰিছে পঢ়াটো প্ৰায় 3-4 ঘণ্টা হোৱা হৈছে তাৰ বাহিৰে কণ্টিনিউ পঢ়াই হৈছে পুৰা মেহনত কৰিছে তাৰ ৰিজাল্ট পাইছে আৰু ভাল লাগিছে